নমস্কাৰ স্বাগতম জনাইছোঁ সকলোকে আজি মোৰ বিহু হ'ল অসমীয়া সংস্কৃতি প্ৰণাম পশ্চিমীয়া সংস্কৃতি অসমীয়া সংস্কৃতি বুলি ক'লে আমি সাধাৰণতে আমাৰ বিহু তিনিটাক দেখোঁ বিহু আমাৰ তিনিটা ৰঙালী বিহু কঙালী বিহু আৰু ভোগালী বিহু ৰঙালী বিহু বহাগত পালন কৰা হয় কাৰণে বহাগ বিহু বুলিও কওঁ চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনা ৰঙালী বিহু পালন কৰা হয় ৰঙালী বিহু সাতদিন ইফালে কাতি বিহুত কঙালী বিহুক কাতি বিহু বুলিও কওঁ আমি কাৰণ আহিন আৰু কাতিৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয় অৰ্থাৎ কঙালী বিহু পালন কৰা হয় আৰু মাঘ বিহুক আমি ভোগালী বিহু বুলি কওঁ কাৰণ পুহ আৰু মাঘৰ সংক্ৰান্তিৰ দিনা মাঘ বিহু পালন কৰা হয় আমাৰ অসমীয়া সংস্কৃতি বুলি ক'লে এই বিহু তিনিটাকে আমি প্ৰধানকৈ দেখোঁ তাৰপিছত আমি আৰু আছে বহুতখিনি যিটো আমাৰ সমাজৰ পৰা বিলুপ্তিকৰণ ঘটিবলৈ লৈছে যিটো মহখেদা উৎসৱ বুলি কয় আমাৰ অসমখন যিহেতুকে কৃষক প্ৰধান অৰ্থাৎ খেতি প্ৰধান ৰাজ্য আছিল আগতে সেই হিচাপত আমাৰ অসমত মহ খেদা উৎসৱটো পালন কৰা হয় ন খোৱা উৎসৱ পালন কৰা হয় যিটো আগলোৱা বুলি কয় ধান কটাৰ আগতে সেইটো কৰে আৰু এনেকুৱা বহুখিনি লোক সংস্কৃতি দেখিবলৈ পাওঁ কিন্তু এতিয়া লাহে লাহে সেইবোৰ নোহোৱা হোৱাই আমাৰ প্ৰজন্মই নৱপ্ৰজন্মই এইখিনি আমাৰ চিনি নাপায় কিন্তু বিহু তিনিটা পালন কৰি থকা হৈছে তথাপিও আমাৰ নৱ প্ৰজন্মৰ বহুতেই বিহু কেতিয়া হয় পটককৈ আমি যদি সুধোঁ কৈ দিব নোৱাৰিব কিন্তু যদি আমি সুধোঁ ইংৰাজী নৱবৰ্ষৰ কথা কেতিয়া পালন কৰা হয় নতুবা খ্ৰীষ্টমাছ কেতিয়া পালন কৰা হয় দোচেৰা কেতিয়া পালন কৰা হয় কৰোৱা চাট কেতিয়া পালন কৰা হয় ৰাক্ষাবন্ধন কেতিয়া পালন কৰা হয় এইবিলাক আমাৰ প্ৰজন্মই কৈ দিব পাৰিব সেই বিষয়েও ক'ব পাৰিব কিন্তু আমাৰ প্ৰজন্মই বিহুৰ কথা যদি আমি সুধোঁ এতিয়া আমাৰ প্ৰজন্মই ভালকৈ ক'ব নোৱাৰিব কাৰণ দিনে দিনে মানুহসকলে গাঁৱৰ পৰা গৈ চহৰমুখী হ'ল চহৰমুখী হওঁতে বাকী এই এইবিলাক যিটো বাহিৰৰ পৰা আহিল সং বাহিৰৰ যিটো সংস্কৃতিবিলাক তেওঁলোকে সেইফালেহে থাল খোৱা আমি দেখা পাওঁ যেনেকৈ ধৰক আগৰ আগৰ ল'ৰা ছোৱালীৰ জন্মদিন পাতিলে প্ৰসাদ দিছিল বা বেলেগ ধৰক পুথি পৰিছিল ঘৰত এনেকুৱা আছিল কিন্তু এতিয়া কেক কাটে কেক কাটে সেইটো নকওঁ কিন্তু কেক কাটোঁতে ৰাতি বাৰটা বজাত কেক কাটে আমাৰ অসমীয়া সমাজত আমাৰ কিন্তু দিনতহে কেক কাটিব লাগে বা দিনতহে যিটো জন্ম উৎসৱ পালন কৰা হয় দিনত কৰিব লাগে কিন্তু ৰাতি যে বাৰটা বজাত কৰে সেইটো পশ্চিমৰ পৰা অহাইহে সংস্কৃতি কিন্তু আমাৰ নতুন প্ৰজন্মই সেইটো আদৰি লৈছে ইফালে বিহু যিটো ৰঙালী বিহু সাতদিন পালন কৰা হয় সেইটো তেওঁলোকে নাজানে তাত কি কি ৰীতি নীতি পালন কৰা হয় ৰীতি নীতি ধৰক কি সাজ পিন্ধিব লাগে মুগাৰ সাজ বিহুৱতীয়ে পিন্ধে ঢুলিয়াই কি পিন্ধে তাত কি কি পাদ্যযন্ত্ৰ ব্যৱহাৰ কৰা হয় এইখিনি আমাৰ প্ৰজন্মই নাজানে কিন্তু আমি যদি সুধোঁ খ্ৰীষ্টমাছ কেতিয়া পালন কৰা হয় তেওঁলোকে অতি পটককৈ বা অতি উৎসাহেৰে কৈ দিব আৰু তেওঁলোকে তেতিয়া উৎসাহিত হৈ থাকে খ্ৰীষ্টমাছ পালন কৰিবলৈ আজিৰ প্ৰজন্মই আৰু নৱ নৱবৰ্ষ যিটো ইংৰাজীৰ নৱবৰ্ষ এইটো পালন কৰিবলৈ আগৰ পৰাই উৎসাহিত হৈ থাকে আজিৰ প্ৰজন্মই কিন্তু সেইখিনি সময়তে আমাৰ মাঘ বিহু পালন কৰা হয় তেতিয়া কিন্তু ইমান উৎসাহ আমি দেখা নাপাওঁ নৱ প্ৰজন্মৰ মাজত যিটো উৰুকা নৱ মাঘ বিহুৰ আগদিনা উৰুকা পালন কৰে সেইদিনাও আমি তেনেকুৱা উৎসাহ দেখা নাপাম কিন্তু যিটো নৱবৰ্ষ একত্ৰিছ ডিচেম্বৰ বা জানুৱাৰীৰ এক তাৰিখে নৱপ্ৰজন্মই কিন্তু বহুত উৎসাহ দেখুওৱা আমি দেখা পাওঁ একত্ৰিছ ডিচেম্বৰৰ দিনা ৰাতি বাৰটা বজালৈকে সকলোৱে ৰৈ থাকে সকলোৰে মাজত আনন্দ ফূৰ্তি যেন আমাৰ এইটো অসমীয়া সংস্কৃতিহে আমাৰ প্ৰজন্মই সেইটোকে আদৰি লৈছে ধুনীয়াকৈ কিন্তু সেইটো নকৰি সেইটোকো ৰাখক সেইটো নকৰি আমাৰ অভিভাৱকসকলে আমাৰ প্ৰজন্মক আমাক আমি শিকাব লাগিব যে আমাৰ অসমীয়া সংস্কৃতিক আমি নৱপ্ৰজন্মৰ দ্বাৰাই আমি জীয়াই ৰাখিব লাগিব গতিকে আমি শিকাব লাগিব তেওঁলোকক যাতে আমাৰ বিহুখিনি আমাৰ অসমীয়া সংস্কৃতিখিনি জীয়াই ৰাখে কেতিয়া পালন কৰে আমাৰ বিহুত কি কি ৰীতি নীতি পালন কৰা হয় কি কি কাপোৰ পিন্ধিব লাগে কঙালী বিহু আমি কেতিয়া পালন কৰোঁ কঙালী বিহুত আমি কি কি ৰীতি নীতি পালন কৰোঁ ধৰক কঙালী বিহুত আমি কলপুলি পুতি তাত তুলসী ৰুই তাৰ গুৰিত তুলসী ৰুই প্ৰসাদ দিওঁ বা চাকি বন্তি জ্বলাওঁ বা আমাৰ ৰাইজ আয়তী আহি নাম কীৰ্তন কৰে সেইখিনি আমি নৱপ্ৰজন্মক শিকাব লাগিব তেতিয়াহে আমাৰ অসমীয়া সংস্কৃতিখিনি আমাৰ প্ৰজন্মই জীয়াই ৰাখিব পাৰিব আৰু তাৰপিছত আমাৰ তেওঁলোকে আমাৰ পশ্চিমীয়া সংস্কৃতিও জীয়াই ৰাখক বা আমাৰ অসমীয়া সংস্কৃতিও জীয়াই ৰাখক গোটেইখিনি জানিলে তেতিয়া তেওঁলোকে আমাৰ সমাজখন আগুৱাই নিব পাৰিব কিন্তু আমাৰ প্ৰজন্মই নৱপ্ৰজন্মই যিটো পশ্চিমীয়া সংস্কৃতিৰ পিনে বেছি ঢাল খোৱা দেখা পাইছোঁ কিন্তু আমাৰ অসমীয়া সংস্কৃতিখিনি যেন বিলুপ্তিও হ'বলৈ ধৰিছে যে নৱপ্ৰজন্মই নাজানেও সেইখিনি আমি আমাৰ অভিভাৱকসকলে শিকাই বুজাই ল'ব লাগিব যেনেকৈ মহ খেদা উৎসৱটো নোহোৱা হৈছে কিন্তু কিছুমান অঞ্চলত এতিয়াও আছে কিন্তু মহ খেদা উৎসৱটো আমাৰ প্ৰজন্মই নাজানেৱেই সেইটো উৎসৱ যিহেতুকে কৃষকসকলে খেতি বাতিৰ কামখিনি সম্পূৰ্ণ হোৱাৰ পিছত মহ খেদা উৎসৱটো অৰ্থাৎ আখোণৰ বা আঘোণৰ পূৰ্ণিমাত মহখেদা উৎসৱ পালন কৰে গাঁৱে গাঁৱে গৈ ডেকাসকলে গৈ যিহেতুকে কৃষি প্ৰধান আমাৰ অসমখন তাত ধান লৈ ধান সকলোৰে পৰা লৈ লৈ তেওঁলোকে লৈ যায় আৰু তেওঁ ঘৰৰ মানুহক আশীৰ্বাদ দিয়ে মহ খেদা উৎসৱটো তেনেকুৱা মহ খেদা উৎসৱ মানে হ'ল তাত তেতিয়াৰ পৰা মহবিলাক যিটো মহ খেদা উৎসৱ হ'ল মহখিনি আঁতৰি যায় বুলি বিশ্বাস কৰে তাৰপিছত ন খোৱা যিটো উৎসৱ কৃষকসকলে যিটো খেতিয়ে খেতি প্ৰধান ঠাই যিহেতুকে আমাৰ অসমখন কৃষকসকলে খেতি বাতিৰ কাম সম্পূৰ্ণ কৰি যেতিয়া ধান ঘৰলৈ আনে তেতিয়া সেই ধানৰ চাউল উলিয়াই নতুন ধানৰ যিটো চাউলৰ ভাত বনায় সেই প্ৰথম সাজ ভাত খাওঁতে আলহী অতিথি জ্ঞাতি কুটুম্বক মাতি এসাঁজ খুৱায় তাকে কয় নখোৱা উৎসৱ বুলি আৰু সেইখিনি আমাৰ প্ৰজন্মই জানিলেহে তেতিয়া আমাৰ অসমীয়া সংস্কৃতিটো বজাই ৰাখিব আৰু তাৰপিছত আছে আগলোৱা আগলোৱা হ'ল ধান কটাৰ আগতে যিটো ঘৰলৈ অনা হয় লক্ষ্মীক আদৰি অনা হয় সৰুকৈ এটা এটি মুঠি লৈ অহা হয় সেইটোক কয় আগলোৱা বুলি আৰু এইখিনি আমি নৱপ্ৰজন্মক শিকাব লাগিব তেতিয়াহে আমাৰ সংস্কৃতিটো বজাই থাকিব বা জীয়াই থাকিব আজি মোৰ এইখিনিয়ে ক'বলগীয়া আছিল এইখিনি কৈয়ে আজি মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ